খবর লৈ আহিছো ভোটার রাইজৰ মাজত ভয়ংকৰ মারপিটৰ ঘটনা সংঘটিত হৈছে হে মারপিটত কেবাজনো ভোট দিবলৈ অহা লোক আঘাতপ্রাপ্ত হৈছে মৈদামৰীৰ এটা ভোট কেন্দ্ৰ কুৰুক্ষেত্ৰলৈ পৰিণত হোৱা দেখিবলৈ পোৱা গৈছে আমি লৈ আহিছো সবিশেষ খবৰ ভোট গ্ৰহণৰ দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণৰ দিনটোতে দেখিবলৈ পোৱা গৈছে প্ৰচণ্ড মারপিট অঘটন সংঘটিত হৈছে ইটোৰ পাছত আনটো ভোট কেন্দ্ৰত এবাৰ আন এটা ভোট কেন্দ্ৰত মারপিটৰ ঘটনা সংঘটিত হৈছে লাহৰিঘাট বিধানসভাৰ অধীনস্থ ভোট কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি ভোটদানৰ হাৰিপতা কেন্দ্ৰ কৰি এই মারপিটৰ ঘটনা আৰু বহু লোকৰ ভোট দিবলৈ বহু লোকৰ আগমন ঘটিছিল আৰু হাৰিপতা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে মৈৰাবাৰী লোচনাবৰী প্ৰাথমিক বিদ্যালয় কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি ভোটাৰ ৰাইজ হতাহতি লিপ্ত হৈছে আঘাতপ্ৰাপ্ত হৈছে কেইবাজনো ভোটাৰ আৰু আমাৰ হাতত সেই দৃশ্য আহি পৰিছে আমি আপোনালোকক সেই দৃশ্য দেখুৱাম আঘাতপ্ৰাপ্ত হৈছে কেইবাজনো ভোটাৰ আৰু মৈৰাবাৰী এটা ভোট কেন্দ্ৰৰ প্ৰচণ্ড মারপিটৰ ঘটনা আমি আপোনালোকক সেই দৃশ্য দেখুৱাইছো ভোট কেন্দ্ৰৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে কুৰুক্ষেত্ৰৰ ৰণলৈ পৰিণত হৈছে এটা ভোট কেন্দ্ৰ এনেদৰে ভোটদানৰ হাৰিপতা কেন্দ্ৰ কৰিয়ে ৰাইজৰ মাজত ভোটাৰ ৰাইজৰ মাজত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে উপায়ন্তৰ হৈ পৰিছে আৰক্ষী আৰক্ষীয়ে পৰৱৰ্তী সময়ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে যিহেতু ভোট কেন্দ্ৰত আৰক্ষী উপস্থিত হৈছিল উপস্থিত আছিল আৰু ভোট কেন্দ্ৰত উপস্থিত থকা আৰক্ষীয়ে প্ৰথমতে উপায়ন্তৰ হৈ পৰিছিল কিয়নো সীমিত সংখ্যক আৰক্ষীয়ে উপস্থিত আছিল আৰু বহু লোক ভোট কেন্দ্ৰটোত ভোট দিবলৈ আহিছিল আৰু দীঘলীয়া শাৰী হোৱাৰ বাবেই প্ৰখৰ ৰদৰ মাজত তেওঁলোকে শাৰী পাতিবলগীয়া হৈছিল আৰু দীৰ্ঘ সময় শাৰী পতাৰ বাবেই একাংশ লোকৰ খং উঠিছিল আৰু পৰৱৰ্তী সময়ত ভোটদানৰ শাৰী পতা কেন্দ্ৰ কৰিয়েই বাকযুদ্ধত লিপ্ত হৈছিল একাংশ লোক পৰৱৰ্তী সময়ত সেই বাকযুদ্ধই মাৰপিটলৈ ৰূপান্তৰিত হৈছে আমি আপোনালোকক সেই দৃশ্য দেখুৱাইছো উপায়ন্তৰ হৈ পৰিছে পলিং বিষয়াসকল আৰু ভোট কেন্দ্ৰটোত এনেদৰে প্ৰচণ্ড মাৰপিটৰ ঘটনা দীৰ্ঘ সময় ধৰি চলি থাকিলে মাৰপিট আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিছে পৰিস্থিতি এই মাৰপিটত কেইবাজনো লোক আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে লাহৰিঘাট বিধানসভাৰ অধীনস্থ ভোট কেন্দ্ৰ মৈৰাবাৰী লোচনাবৰী প্ৰাথমিক বিদ্যালয় বুলি জানিব পৰা গৈছে মৈৰাবাৰী লোচনাবৰী প্ৰাথমিক বিদ্যালয় হৈছে এটা ভোট কেন্দ্ৰ আৰু সেই ভোট কেন্দ্ৰত বহু লোক ভোট দিবলৈ উপস্থিত হৈছিল আৰু তাৰ পাছত এই পৰিস্থিতি দেখিবলৈ পোৱা গৈছে শাৰী পতা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে মাৰপিটৰ ঘটনা সংঘটিত হৈছে মাৰপিটত আঘাতপ্ৰাপ্ত হৈছে বহু কেইজন লোক আৰু ভোটদানৰ শাৰী পতা কেন্দ্ৰ কৰি এটা ভোট কেন্দ্ৰত এই কুৰুক্ষেত্ৰ ৰণ দেখিবলৈ পোৱা গৈছে উপায়ন্তৰ হৈ পৰিছে পলিং বিষয়াসকল কিন্তু দীৰ্ঘ সময় ধৰি মাৰপিটৰ বাবেই ভোটদান বন্ধ কৰিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে আৰু আমি আপোনালোকক সেই দৃশ্য দেখুৱাইছোঁ এই মাৰপিটৰ ঘটনাৰ দৃশ্য দেখুৱাইছোঁ কেতবোৰ দৃশ্য আমাৰ হাতত আহি পৰিছে ভোটাৰৰ মাজত এই ভয়ংকৰ মাৰপিটৰ ঘটনা আৰু এটা সামান্য কথা কেন্দ্ৰ কৰি ভয়ংকৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে দীৰ্ঘ সময় ধৰি ভোটদানত ব্যাঘাত জন্মিছে আৰু মৈৰাবাৰীৰ দৃশ্য দেখুৱাইছে এখন প্ৰাথমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰতেই এই ভয়ংকৰ মাৰপিটৰ ঘটনা